দাম বৃদ্ধিক লৈ এফালে জনতাৰ ক্ষোভ, আনফালে ৰাজ্যজুৰি আচুৰ বিক্ষোভ। ষোল্ল দিনত 14 বাৰকৈ বাঢ়িল পেট্ৰল ডিজেলৰ দাম। ৰন্ধন গেছ ক্ৰয় কৰিবলৈ হাজাৰ বাৰ চিন্তা কৰিবলগীয়া হৈছে গৃহিণীয়ে। তৎসত্ত্বেও দাম নিয়ন্ত্ৰণৰ ক্ষেত্ৰত নিমাত চৰকাৰৰ এনে স্থিতিৰ বিৰোধিতাৰে দাম নিয়ন্ত্ৰণৰ দাবীৰে বুধবাৰে ৰাজ্যজুৰি বিক্ষোভ প্ৰদৰ্শন সদৌ অসম ছাত্ৰ সন্থাৰ। এয়া গুৱাহাটী ৰোটাৰী ক্লাবৰ দৃশ্য। হাতে হাতে প্লে কাৰ্ড, শৰীৰত দাবী সম্বলিত এপ্ৰন আৰি প্ৰতিবাদ সাব্যস্ত এইসকল আশু কৰ্মীৰ দাম নিয়ন্ত্ৰণত ব্যৰ্থ হোৱা চৰকাৰক ধিক্কাৰ আচুৰ। বজাৰত লাগিছে জুই, দিল্লী আৰু দিছপুৰ শুই আছে। জনতাক এই মূল্যবৃদ্ধিৰ সময়ত যেনেদৰে সকাহ দিব লাগিছিলে, সেই সকাহ দিয়াত চূড়ান্তভাৱে ব্যৰ্থ হৈছে। যে চৰকাৰে জনতাক মূল্যবৃদ্ধিৰ নামত যিটো শোষণ কৰি আছে, মূল্যবৃদ্ধিৰ নামত চৰকাৰে যেনেদৰে শোষণ কৰি আছে, এই শোষণ বন্ধ কৰিব লাগে আৰু অতি শীঘ্ৰে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰি জনতাক ৰাইজক সকাহ দিব লাগে। কেৱল চৰকাৰৰ এনে নিমাত স্থিতিৰ বিৰোধিতা কৰাই নহয়, অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী, পেট্ৰল ডিজেল, ৰন্ধন গেছৰ বৰ্ধিত দাম হ্ৰাস নহ'লে পুনৰ জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ সদৌ অসম ছাত্ৰ সন্থাৰ। চৰকাৰৰ উন্নয়নৰ কথা কয়, গম্ভীৰমূলক কথা কয়, সবাই সময়তে বৰ ডাঙৰ ডাঙৰ কথা কয়, কিন্তু মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। অকল পেট্ৰল ডিজেল নহয়, গোটেই বস্তু দাম বাঢ়িছে আৰু এই ক্ষেত্ৰত অসম চৰকাৰে সম্পূৰ্ণ ব্যৰ্থ হৈছে। ধিক্কাৰ দিছোঁ অসম চৰকাৰক আৰু অতি শীঘ্ৰে ছাত্ৰ দাবী জনাইছোঁ, অতি শীঘ্ৰে মূল্যবৃদ্ধি ৰোধ কৰিব লাগিব, অন্যথা ছাত্ৰসন্থাই ইয়াতকৈ ভয়াৱহ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ব। গুৱাহাটীতেই নহয়, বুধবাৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আচুৱে প্ৰদৰ্শন কৰিলে বিক্ষোভ। দাম বৃদ্ধিৰ প্ৰতিবাদত উত্তাল হ'ল মৰাণ, জোনাই, কলিয়াবৰ, ধেমাজি, সোণাৰী, বৰপেটা, বৰমা, মুছলপুৰসহ কেইবাখনো জিলা আৰু মহকুমা সদৰ। আচলতে এই বিজেপি নেতৃত্বাধীনে কেন্দ্ৰীয় চৰকাৰখনে শেহতীয়াকৈ 5খন ৰাজ্যৰ নিৰ্বাচনত জয়ৰ পাছত তেওঁলোকে অভাৱনীয়ভাৱে মূল্যবৃদ্ধি কৰিছে। আমি তেওঁলোকক ক'ব বিচাৰিছোঁ যে 5খন ৰাজ্যৰ নিৰ্বাচনত আপোনালোকে যদি চেঞ্চুৰি কোবালে, তেতিয়াহ'লে মূল্যবৃদ্ধিত আপোনালোকে যদি চেঞ্চুৰি কোবোৱাৰ যদি পৰিকল্পনা কৰিছে, এইটো হৈছে আমাৰ জনসাধাৰণৰ সম্পূৰ্ণ হিতৰ বিপৰীতে হৈছে। কিন্তু ছাত্ৰ সংগঠনৰ প্ৰতিবাদ জনতাৰ ক্ষোভেও যেন গা লৰাব পৰা নাই চৰকাৰৰ। কেৱল মাত্ৰ আন্তঃৰাষ্ট্ৰীয় বজাৰৰ কথা কৈয়েই চৰকাৰখনে যেন সামৰিছে দাম নিয়ন্ত্ৰণৰ সকলো দায়িত্ব। তাৰ মাজতে ৰাজ্যৰ শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণৰ যুক্তি, হিতাধিকাৰী সৃষ্টিয়ে মূল্যবৃদ্ধিত যোগোৱা নাই কোনো অৰিহণা। চৰকাৰে হিতাধিকাৰীসকলক আৰু যিখিনি কৰণীয় আছে সেইখিনি কামেই আমি কৰিছোঁ আৰু ইয়াৰ পৰা যথেষ্ট লাভান্বিত হৈছে। আজি একেবাৰে দুখীয়াতকৈ দুখীয়া মানুহবিলাকৰ কাৰণেও আমাৰ চৰকাৰখনে আন্তৰিকতাৰে কাম কৰিছে, যাৰ কাৰণে আমাৰ সেই আঁচনিসমূহক লৈ পেলাই এই সাধাৰণ দুখীয়া মানুহখিনি ইয়াৰ পৰা উপকৃত হৈছে। তাৰ কাৰণে দেশৰ কোনো ক্ষতি হোৱা নাই, ৰাজ্যৰ কোনো ক্ষতি হোৱা নাই। বজাৰত অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ জুই চাই দাম, বজাৰলৈ গৈ মূৰে কপালে হাত দিছে গ্ৰাহকে। আচুৰ প্ৰতিবাদৰ মাজত যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ যুক্তি শুনিলে খং উঠিব আপোনাৰো। শ্ৰীলংকাৰ অৰ্থনীতিৰ উদাহৰণ দি যোগান মন্ত্ৰীৰ যুক্তি, যি সময়ত শ্ৰীলংকাকে আদি কৰি বহুকেইখন ৰাজ্যত কিন্তু ৰাষ্ট্ৰত কি হৈছে, অৰ্থনীতি বিধ্বস্ত হৈছে। গতিকে আমাৰ কিন্তু ভাৰতবৰ্ষত কিন্তু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ অৰ্থনীতি কিন্তু বিধ্বস্ত হ'ব দিয়া নাই, চম্ভালি ৰাখিবলৈ এইটো সক্ষম হৈছে। আৰু খাদ্য সামগ্ৰীৰ ক্ষেত্ৰত যদি আজি মই কওঁ, যে সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত আমাৰ গুৱাহাটীত বহুকেইখন চিটিতকৈ আমাৰ মূল্য কিন্তু এতিয়া কম হৈ আছে, চাউলৰ ক্ষেত্ৰতে হওক, মগু দাইলৰ ক্ষেত্ৰতে হওক, ৰহৰ দাইলৰ ক্ষেত্ৰতে হওক। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।